নমস্কাৰ, sarmajidotcomলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি ভাৰতৰ প্ৰসিদ্ধ অনুসন্ধানকাৰী সংস্থা চেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন বা CBIৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। CBI চেন্ট্ৰেল ব্যুৰো অফ ইনভেষ্টিগেশ্যন CBI হৈছে ভাৰতৰ মুখ্য অনুসন্ধানকাৰী সংস্থা, যাৰ মূল কাম উচ্চ প্ৰফাইলৰ অপৰাধ, দুৰ্নীতি আৰু আন্তঃৰাজ্যীয় তথা আন্তৰ্জাতিক অপৰাধৰ তদন্ত কৰা। ই ভাৰতীয় শাসন ব্যৱস্থাৰ অতি গুৰুত্বপূৰ্ণ অংশ আৰু দুৰ্নীতিৰ বিৰুদ্ধে প্ৰতিবাদ আৰু ন্যায় নিশ্চিত কৰাৰ বাবে জনসাধাৰণৰ বিশ্বাসৰ অধীনত কাম কৰে। CBIৰ গঠন আৰু কাম-কাজৰ বিষয়ে আজি বিস্তৃতভাৱে চাওঁ আহক। CBIৰ ইতিহাস 1941 চনত দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট DSPE হিচাপে আৰম্ভ হয়। সেই সময়ত ই দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত যুদ্ধ সম্পৰ্কীয় দুৰ্নীতি তদন্তৰ বাবে গঠন কৰা হৈছিল। 1946 চনত দিল্লী স্পেচিয়েল পুলিচ এষ্টাব্লিছমেণ্ট এক্টৰ অধীনত ইয়াক এক আইনী সংস্থা হিচাপে মজবুত কৰা হয়। 1963 চনত ই আনুষ্ঠানিকভাৱে CBI হিচাপে পৰিগণিত হয়, যাতে দুৰ্নীতিৰ উপৰিও সাধাৰণ অপৰাধৰ ক্ষেত্ৰত তদন্ত কৰিবলৈ অধিকাৰ দিয়া হয়। CBIৰ বিভিন্ন কামবোৰ বিভিন্ন বিষয়ত বিস্তৃত। সেই অনুযায়ী সংস্থাটোক বিভিন্ন বিভাগত বিভক্ত কৰা হৈছে। এণ্টি কৰাপশ্যন ডিভিজন এইটো CBIৰ মূল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিভাগ। চৰকাৰী বিভাগসমূহত দুৰ্নীতিৰ অভিযোগবোৰৰ ওপৰত অনুসন্ধান আৰু তদন্ত এই বিভাগে কৰে। স্পেচিয়েল ক্ৰাইম ডিভিজন হত্যাকাণ্ড, অপহৰণ, যৌন শোষণ, ড্ৰাগছ পাচাৰ, বোমা বিস্ফোৰণ আদিৰ দৰে গুৰুত্বপূৰ্ণ অপৰাধৰ ক্ষেত্ৰত এই বিভাগে তদন্ত কৰে। ইকনমিক অফেন্স ডিভিজন বেংক জালিয়াতি, বিচাৰাৰ দুৰ্নীতি, বৈদেশিক মুদ্ৰা অপৰাধ, মুকলি মাৰ্কেটৰ অপৰাধ আৰু অন্যান্য অৰ্থনৈতিক অপৰাধৰ ক্ষেত্ৰত এই বিভাগে কাম কৰে। পলিচি এণ্ড ইণ্টাৰনেশ্যনেল পুলিচ কোঅপাৰেশ্যন ডিভিজন এই বিভাগে ইণ্টাৰপলৰ সৈতে সমন্বয় ৰখাৰ কাম কৰে। আন্তঃৰাষ্ট্ৰীয় পৰিসৰত কোনো অপৰাধৰ সন্দৰ্ভত চূড়ান্ত তদন্তৰ ক্ষেত্ৰত ই ব্যৱহৃত হয়। CBIৰ মূল দায়িত্ব আৰু কৃতিত্বসমূহ হ'ল চৰকাৰী দুৰ্নীতি তদন্ত। ভাৰত চৰকাৰ বা কোনো ৰাজ্য চৰকাৰৰ উচ্চপদস্থ বিষয়া আৰু কৰ্মচাৰীসকলৰ বিৰুদ্ধে দুৰ্নীতি তদন্ত কৰা হয়। উদাহৰণস্বৰূপে, সচিব, অধীক্ষক, চৰকাৰী সংস্থাৰ অধ্যক্ষ আদিৰ বিৰুদ্ধে দুৰ্নীতিৰ গোচৰৰ তদন্ত কৰা। আন্তঃৰাজ্য অপৰাধৰ তদন্ত বিশেষকৈ দুৰ্নীতি, বেংক জালিয়াতি, হিংসাত্মক অপৰাধৰ ক্ষেত্ৰত যাক ৰাজ্যিক আৰক্ষীয়ে তদন্তত সমস্যা অনুভৱ কৰে, CBIক তাৰ দায়িত্ব দিয়া হয়। আন্তঃৰাষ্ট্ৰীয় অপৰাধৰ তদন্ত CBIক ইণ্টাৰপলৰ সহযোগিতাৰে আন্তঃৰাষ্ট্ৰীয় অপৰাধবোৰৰ তদন্তৰ ক্ষেত্ৰত অধিকাৰ দিয়া হৈছে। ইয়াত বিদেশী জালিয়াতি, চোৰাংচালান, আন্তৰ্জাতিক অপৰাধবোৰৰ তদন্ত অন্তৰ্ভুক্ত। বিশেষ অনুসন্ধানৰ আদেশ CBIক সৰ্বোচ্চ ন্যায়ালয়, উচ্চ ন্যায়ালয় অথবা চৰকাৰৰ নিৰ্দেশনা অনুসৰি তদন্তৰ বাবে নিযুক্ত কৰা হয়। এনে ক্ষেত্ৰত CBIয়ে অপৰাধৰ বিস্তৃত অনুসন্ধান কৰে। CBIৰ ক্ৰিয়া পদ্ধতি CBIৰ তদন্ত চলাৰ সময়ত সৰ্বাধিক গুৰুত্ব দিয়ে সামগ্ৰিক আৰু বৈজ্ঞানিক অনুসন্ধানৰ ওপৰত। ই তদন্তৰ সময়ত বিশেষ পদ্ধতি ব্যৱহাৰ কৰে। প্ৰাৰম্ভিক অনুসন্ধান যেতিয়া কোনো গোচৰৰ দায়িত্ব দিয়া হয়, তেতিয়া CBIয়ে প্ৰথমে সকলো প্ৰমাণ সংগ্ৰহ কৰে আৰু এক প্ৰাথমিক ৰিপৰ্ট প্ৰস্তুত কৰে। ছদ্মবেশী অনুসন্ধান বিশেষ অপৰাধসমূহৰ ক্ষেত্ৰত CBIয়ে ছদ্মবেশী অনুসন্ধান কৰে, য'ত তেওঁলোকে গুপ্ত তথ্য সংগ্ৰহ কৰি অপৰাধৰ প্ৰমাণৰ চেষ্টা কৰে। দৈনিক অনুসন্ধান CBIয়ে গোচৰবোৰৰ ওপৰত দৈনিক অনুসন্ধান কৰি আদালতৰ কাৰ্যকলাপৰ লগত সামঞ্জস্যতা ৰাখে। CBIৰ কাৰ্যক্ষমতাৰ সীমা CBIৰ তদন্তৰ সীমা সকলো ৰাজ্যত সমান নহয়। ভাৰতৰ আইন মতে CBIৰ তদন্তৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে অনুমতি দিব লাগে। অৱশ্যে, আদালতে কোনো তদন্তৰ বাবে CBIক তদন্ত কৰিবলৈ নিৰ্দেশ দিলে ৰাজ্য চৰকাৰৰ অনুমতিৰ প্ৰয়োজন নাথাকে। CBIৰ আনুষ্ঠানিক গঠন পাৰ্যায়িক আৰু দেশজুৰি বিস্তৃত হয়। CBIৰ কামৰ পৰিসৰৰ মাজত বহু ধৰণৰ তদন্তৰ ক্ষেত্ৰ অন্তৰ্ভুক্ত থাকে। সেইবাবে ইয়াৰ গঠন এনেকৈ কৰা হৈছে যে প্ৰতিটো বিভাগ বা শাখাই
নিজৰ নিজস্ব দায়িত্ব সুচাৰুৰূপে পালন কৰিব পাৰে। CBI আনুষ্ঠানিক গঠনৰ মূল পদ আৰু দায়িত্ববোৰ হ'ল ডিৰেক্টৰ অফ CBI। CBIৰ শীৰ্ষস্থানীয় আৰু মুখ্য নেতৃত্বত CBIৰ ডিৰেক্টৰ থাকে। তেওঁ CBIৰ মুখ্য পদবীধাৰী আৰু ভাৰতীয় আৰক্ষী সেৱা IPSৰ এজন উচ্চপদস্থ বিষয়াৰ দ্বাৰা এই পদ ভৰ্তি কৰা হয়। CBIৰ ডিৰেক্টৰক চেণ্ট্ৰেল ভিজিলেন্স কমিশ্যন CVCৰ পৰামৰ্শ অনুযায়ী নিযুক্তি কৰা হয়। CBIৰ ডিৰেক্টৰৰ ভূমিকা হ'ল তেওঁ সংস্থাটোৰ সামগ্ৰিক কাম-কাজৰ দায়িত্ব লয়, বিভিন্ন অনুসন্ধান আৰু অপাৰেচনৰ তত্ত্বাৱধান কৰে আৰু উচ্চ প্ৰফাইল কেছবোৰৰ তদন্তৰ সময়ত তত্ত্বাৱধায়ক ভূমিকা পালন কৰে। স্পেচিয়েল ডিৰেক্টৰ আৰু এডিশ্যনেল ডিৰেক্টৰ। ডিৰেক্টৰ অধীনত স্পেচিয়েল ডিৰেক্টৰ অথবা এডিশ্যনেল ডিৰেক্টৰ থাকে। এই বিষয়াসকলৰ দায়িত্ব হৈছে ডিৰেক্টৰক বিভিন্ন বিভাগ আৰু অনুসন্ধানৰ তত্ত্বাৱধানত সহায় কৰা। তেওঁলোকে CBIৰ বিভিন্ন বিশেষ অপাৰেচন আৰু তদন্তৰ দায়িত্ব লৈ ডিৰেক্টৰৰ সহযোগিতাৰে কাম কৰে। জইণ্ট ডিৰেক্টৰ্ছ। স্পেচিয়েল ডিৰেক্টৰৰ অধীনত একাধিক জইণ্ট ডিৰেক্টৰ থাকে। তেওঁলোকে CBIৰ বিভিন্ন বিভাগক সুস্থভাৱে পৰিচালনা কৰাত সহায় কৰে। তেওঁলোকৰ অধীনত CBIৰ পৃথক বিভাগসমূহ পৰিচালিত হয়, যেনে এণ্টি কৰাপশ্যন ব্ৰাঞ্চ, স্পেচিয়েল ক্ৰাইম ব্ৰাঞ্চ, ইকনমিক অফেন্স উইং, পলিচি ডিভিজন আদি জোৰদাৰ নেতৃত্ব দিয়ে। জইণ্ট ডিৰেক্টৰৰ দায়িত্বত উচ্চ প্ৰফাইল তদন্তৰ বাবে পৰ্যাপ্ত নেতৃত্বৰ ভূমিকা থাকে। ডেপুটি ইন্সপেক্টৰ জেনেৰেল DIG। DIG-সকল জইণ্ট ডিৰেক্টৰ্ছৰ অধীনত কাম কৰে। CBIৰ DIG-সকলক ৰাজনৈতিক, পৰিৱেশগত অথবা অপৰাধমূলক তদন্তৰ ক্ষেত্ৰত দায়িত্ব দিয়া হয়। তেওঁলোকে নিজ নিজ বিভাগৰ অনুসন্ধানৰ তত্ত্বাৱধান আৰু কাম-কাজ কোঅৰ্ডিনেট কৰে। চুপাৰিনটেণ্ডেণ্ট অফ পুলিচ SP বা চুপাৰিনটেণ্ডেণ্ট অফ পুলিচসকল DIGৰ অধীনত থাকে আৰু তদন্তৰ প্ৰাৰম্ভিক আৰু দৈনিক কামবোৰত মুখ্য ভূমিকা পালন কৰে। তেওঁলোকে কেছবোৰত প্ৰাথমিক তদন্তৰ বাবে বিষয়াসকলক পৰিচালনা কৰে আৰু তদন্তত শীৰ্ষ নেতৃত্ব প্ৰদান কৰে। সাধাৰণতে SP-সকলে গুৰুত্বপূৰ্ণ অনুসন্ধান আৰু তদন্ত চলায়। এডিশ্যনেল SP, DSP, ইন্সপেক্টৰ্ছ। SPৰ অধীনত এডিশ্যনেল SPs, ASP, DSP আৰু ইন্সপেক্টৰ থাকে। তেওঁলোকে গোচৰবোৰৰ ওপৰত দৃষ্টি ৰাখে আৰু তদন্তৰ প্ৰাথমিক পৰ্যায়ৰ কামবোৰ সম্পন্ন কৰে। DSP আৰু ইন্সপেক্টৰসকলৰ দ্বাৰা গোচৰবোৰত সাক্ষ্য সংগ্ৰহ, প্ৰমাণ পৰীক্ষা, সন্দেহভাজনসকলৰ তদন্তৰ কামবোৰ চলোৱা হয়। তেওঁলোকে পৰ্যায়ৰ ভিত্তিত বিভাগসমূহত কাম কৰি তদন্তৰ প্ৰাথমিক দায়িত্ব পালন কৰে। ছাব ইন্সপেক্টৰ SI আৰু কনষ্টেবলছ। SI আৰু কনষ্টেবলসকলে তদন্তৰ ক্ষেত্ৰত গ্ৰাউণ্ড লেভেল অপাৰেচন চলায়। তেওঁলোকে ঘটনাস্থলীত উপস্থিত থাকে আৰু সন্দেহভাজনসকলক আটক কৰে। তদুপৰি তেওঁলোকে তদন্তৰ ক্ষেত্ৰত বিভিন্ন তথ্য প্ৰমাণ সংগ্ৰহত সহায় কৰে। লিগেল এডভাইচৰ্ছ। CBIৰ লগত লিগেল এডভাইচৰ্ছ থাকে, যিসকলে CBIক বিভিন্ন গোচৰৰ আইনগত দিশসমূহত সহায় কৰে। তেওঁলোকে আদালতত কেছৰ শুনানিৰ ক্ষেত্ৰত সঠিক আইনগত পৰামৰ্শ দিয়ে আৰু তদন্তৰ কামবোৰৰ সৈতে আইনগত উপদেশ দিয়ে। প্ৰজিকিউশ্যন উইং। CBIৰ প্ৰজিকিউশ্যন উইং হৈছে বিশেষ শাখা যি গোচৰৰ আইনী পদ্ধতি আৰু কৌশলসমূহৰ ওপৰত কাম কৰে। ইয়াত পাব্লিক প্ৰজিকিউটৰ থাকে, যিসকলে আদালতত CBIৰ কেছবোৰৰ পক্ষ সমৰ্থন কৰে। টেকনিকেল এণ্ড ফৰেনচিক উইং। CBIৰ অন্তৰ্গত এক টেকনিকেল এণ্ড ফৰেনচিক ডিভিজন থাকে, যি বিশেষ বৈজ্ঞানিক আৰু প্ৰযুক্তিগত তদন্তত সহায় কৰে। তেওঁলোকে প্ৰযুক্তিগত প্ৰমাণৰ পৰীক্ষা, বৈজ্ঞানিক অনুসন্ধান আৰু অন্যান্য প্ৰযুক্তিগত দিশৰ ওপৰত কাম কৰে। এই শাখাত ফৰেনচিক এক্সপাৰ্ট থাকে, যিসকলে বিভিন্ন প্ৰমাণৰ বিশ্লেষণ কৰে। সংক্ষেপত, CBIৰ এই পাৰ্যয়িক গঠনে প্ৰতিটো বিভাগক সুনিশ্চিতভাৱে নিজ নিজ দায়িত্ব পালন কৰাৰ সুযোগ দিয়ে আৰু অনুসন্ধান আৰু তদন্তৰ ক্ষেত্ৰত অধিক কাৰ্যক্ষমতা আৰু বিশুদ্ধতা নিশ্চিত কৰে। CBIৰ বিভিন্ন পদসমূহৰ মাজত সুসংহত সমন্বয় বজাই ৰখাৰ বাবে ই এতিয়া ভাৰতৰ অন্যতম উচ্চপদস্থ তদন্ত সংস্থাৰূপে পৰিগণিত হৈছে।
CBIয়ে বিভিন্ন উচ্চ প্ৰফাইল বা উচ্চ প্ৰতিষ্ঠিত অপৰাধৰ তদন্ত কৰি আহিছে, যাৰ মাজত কিছুমান কেছে জনসাধাৰণৰ মনোযোগ আকৰ্ষণ কৰিছে। এতিয়া আমি কিছুমান জনপ্ৰিয় আৰু আলোচিত CBIৰ কেছৰ বিষয়ে জানো আহক। বুফৰ্ছ কেলেংকাৰী, বুফৰ্ছ স্কেণ্ডেল। বুফৰ্ছ কেলেংকাৰী 1980 দশকৰ এক বহু চৰ্চিত গোচৰ। ভাৰত চৰকাৰে ছুইডেনৰ বুফৰ্ছ কোম্পানীৰ পৰা যুদ্ধটোক কিনাৰ সময়ত বিশাল পৰিমাণৰ দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিল। অভিযোগ কৰা হৈছিল যে বুফৰ্ছ কোম্পানীয়ে ভাৰতৰ কিছুমান চৰকাৰী বিষয়া আৰু পণ্ডিত জৱাহৰলাল নেহৰুৰ পৰিয়ালৰ লগত জড়িত উচ্চপদস্থ ব্যক্তিসকলক ঘোচ দিবলৈ চেষ্টা কৰিছিল। এই কেলেংকাৰীয়ে ৰাজীৱ গান্ধী চৰকাৰৰ ওপৰত যথেষ্ট প্ৰভাৱ পেলাইছিল। CBIয়ে বহুবাৰ এই গোচৰৰ তদন্ত কৰিছিল যদিও অশেষ ধৰণৰ চেলেঞ্জৰ বাবে এই গোচৰৰ চূড়ান্তভাৱে সমাধান হোৱা নাই। 2G স্পেক্ট্ৰাম কেলেংকাৰী, 2G স্কেম। এইটো ভাৰতৰ ইতিহাসত সৰ্ববৃহৎ অৰ্থনৈতিক কেলেংকাৰী। 2008 চনত তৎকালীন টেলিকম মন্ত্ৰী এ ৰাজাৰ ওপৰত অভিযোগ উঠিছিল যে 2G স্পেক্ট্ৰামৰ বণ্টন প্ৰক্ৰিয়াত ব্যাপক দুৰ্নীতি হৈছিল, যাৰ বাবে দেশৰ বিপুল অৰ্থনৈতিক ক্ষতি হৈছিল। CBIয়ে এই তদন্তত মন্ত্ৰী আৰু বহু ব্যৱসায়ীক আটক কৰে আৰু আদালতত গোচৰ দাখিল কৰে। যদিও 2017 চনত আদালতে অভিযুক্তসকলক মুক্তি দিয়ে, তেতিয়ালৈকে ৰাজনৈতিক আৰু সামাজিকভাৱে ই এক বহু আলোচিত কেলেংকাৰী হৈ পৰিছিল। চীনা বৰা মাৰ্ডাৰ কেছ। 2015 চনত CBIয়ে 24 বছৰীয়া চীনা বৰাৰ হত্যাকাণ্ডৰ তদন্তত জড়িত হৈছিল। চীনা বৰাৰ হত্যাকাণ্ডৰ অভিযোগত তেওঁৰ মাক ইন্দ্ৰাণী মুখাৰ্জীক আটক কৰা হৈছিল। ইন্দ্ৰাণী মুখাৰ্জী উচ্চ প্ৰফাইল টিভি চেনেলৰ এগৰাকী প্ৰাক্তন CEO আছিল। এই হত্যাকাণ্ডৰ তদন্তই ভাৰতৰ সংবাদ মাধ্যমত যথেষ্ট তোলপাৰৰ সৃষ্টি কৰিছিল আৰু CBIৰ তদন্তৰ বাবে এই গোচৰ বিশেষ গুৰুত্বপূৰ্ণ আছিল। নীৰৱ মোদী PNB কেলেংকাৰী, নীৰৱ মোদী PNB স্কেম। নীৰৱ মোদী এজন হীৰা বেপাৰী আছিল। তেওঁ 2018 চনত পাঞ্জাৱ নেচনেল বেংকৰ PNBৰ পৰা 11,000 কোটি টকা ঠগিছে বুলি অভিযোগ উঠিছিল। CBIয়ে এই তদন্তৰ দায়িত্ব লৈ নীৰৱ মোদী আৰু তেওঁৰ সহযোগীসকলৰ বিৰুদ্ধে তদন্ত আৰম্ভ কৰে। নীৰৱ মোদী ভাৰতৰ পৰা পলাই যোৱাৰ পিছত CBIয়ে ইণ্টাৰপলৰ সহযোগত তেওঁক গ্ৰেপ্তাৰৰ চেষ্টা কৰে আৰু বৰ্তমান তেওঁক ভাৰতলৈ প্ৰত্যাৰ্পণ কৰাৰ বাবে চেষ্টা চলি আহিছে। হথৰাজ গণধৰ্ষণ কাণ্ড, হথৰাজ কেছ। উত্তৰ প্ৰদেশৰ হথৰাজত 2020 চনত এজনী দলিত মহিলাৰ গণধৰ্ষণ আৰু হত্যা হৈছিল, যি ব্যাপক ৰাজনৈতিক আৰু সামাজিক আলোচনাৰ বিষয় হৈ পৰিছিল। স্থানীয় আৰক্ষীয়ে যি তদন্ত কৰিছিল তাত যথেষ্ট জনৰোষৰ সৃষ্টি হোৱাৰ পিছত CBIয়ে এই হত্যাকাণ্ডৰ তদন্তৰ দায়িত্ব লয়। এই গোচৰে ভাৰতত ধৰ্ষণৰ বিৰুদ্ধে সামাজিক আন্দোলন আৰু ন্যায়ৰ প্ৰশ্ন উত্থাপন কৰিছিল। আৰুচি তলৱাৰ হত্যাকাণ্ড, আৰুচি তলৱাৰ মাৰ্ডাৰ কেছ। 2008 চনত দিল্লীৰ সমীপৱৰ্তী নয়ডাত 14 বছৰীয়া আৰুষি তলৱাৰ আৰু তেওঁৰ ঘৰৰ সহায়ক হেমৰাজৰ হত্যাকাণ্ড হৈছিল। এই গোচৰ ভাৰতৰ অন্যতম গুৰুত্বপূৰ্ণ হত্যাকাণ্ডৰ গোচৰ হিচাপে বিবেচিত হৈছে। প্ৰথমে যি তথ্য আৰু সন্দেহ হৈছিল তাৰ পৰিসৰত পৰিয়ালৰ সদস্যসকলক সন্দেহ কৰা হৈছিল। CBIয়ে তদন্তৰ দায়িত্ব লৈ এই গোচৰ উন্মোচন কৰিবলৈ চেষ্টা কৰিছিল যদিও বহু চেলেঞ্জৰ সন্মুখীন হয় আৰু মল্লিকা আদালতে দোষীক মুক্তি দিয়ে। চাৰচা চিকিৎসা কেলেংকাৰী, চাৰচা ঘোটালা। এইটো বিহাৰৰ মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱৰ বিৰুদ্ধে উঠা এক গুৰুত্বপূৰ্ণ কেলেংকাৰী। লালু প্ৰসাদ আৰু অন্যান্য বিহাৰৰ চৰকাৰী বিষয়াসকলৰ বিৰুদ্ধে পশুখাদ্যৰ যোগানৰ বাবদ কোটি কোটি টকা আত্মসাতৰ অভিযোগ উঠিছিল। এই কেলেংকাৰীত লালু প্ৰসাদক CBIয়ে 1996 চনত গ্ৰেপ্তাৰ কৰিছিল আৰু বহুবাৰ এই গোচৰত তেওঁক দোষী সাব্যস্ত হৈছে। এই সকলো CBI কেছে ভাৰতৰ আইনী আৰু ৰাজনৈতিক পৰিসৰত দীৰ্ঘম্যাদী প্ৰভাৱ পেলাইছে। CBIয়ে যোৱা দশকত এইবোৰ গোচৰত তদন্ত কৰি বহুকেইটা জনপ্ৰিয় আৰু চাঞ্চল্যৰ তথ্য উন্মোচন কৰিছে যদিও
কিছুমান গোচৰত সঠিক ন্যায় প্ৰদান কৰাৰ ক্ষেত্ৰত সমস্যা পৰিলক্ষিত হৈছে। CBIৰ সমালোচনা আৰু চেলেঞ্জ। CBIৰ ওপৰত কেতিয়াবা সমালোচনা হয় যে সংস্থাটোক চৰকাৰে নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰে। কিছুমান ৰাজ্য চৰকাৰৰ CBIৰ ওপৰত আস্থা নাথাকিব পাৰে আৰু ই ভাৰতৰ ৰাজনৈতিক প্ৰেক্ষাপটত এটা বিতৰ্কৰ বিষয় হৈ পৰিছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে 2013 চনৰ 6 নৱেম্বৰ তাৰিখে এক ঐতিহাসিক সিদ্ধান্তত CBIক অসাংবিধানিক ঘোষণা কৰিছিল। উচ্চ ন্যায়ালয়ে উল্লেখ কৰিছিল যে CBIৰ গঠন এক সাধাৰণ এক্সিকিউটিভ অৰ্ডাৰৰ অধীনত হৈছিল, যিটো সংবিধানৰ নিয়মত উপযুক্ত নাছিল। উচ্চ ন্যায়ালয়ে সিদ্ধান্ত দিয়াৰ পিছত ই ভাৰতীয় তদন্ত সংস্থাৰ বৈধতা আৰু অধিকাৰৰ ওপৰত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছিল। সুপ্ৰিম কোৰ্টে 2013 চনৰ 9 নৱেম্বৰত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সিদ্ধান্ত স্থগিত কৰে আৰু CBIৰ কাম-কাজ অব্যাহত ৰাখিবলৈ অনুমতি দিয়ে। সৰ্বোচ্চ ন্যায়ালয়ে এই গোচৰৰ সম্পূৰ্ণ পৰ্যালোচনা কৰিছিল আৰু শেষত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সিদ্ধান্তক বাতিল কৰে। বহু চৰ্চিত CBIৰ কাৰ্যক্ষমতা আৰু দক্ষতা অতি প্ৰশংসিত। উচ্চ প্ৰফাইলৰ কিছুমান গোচৰত CBIয়ে যোৱা বছৰবোৰত সফল তদন্ত কৰিবলৈ সক্ষম হৈছে। CBIৰ কাম, দায়িত্ব আৰু প্ৰভাৱে ভাৰতৰ ন্যায়িক আৰু ৰাজনৈতিক প্ৰক্ৰিয়াত এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিছে। আজিলৈ ইমানেই। sarmaji.com চোৱাৰ বাবে ধন্যবাদ জনাইছো। অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।